আমি পুনৰ আজি আহিছোঁ আমাৰ থাৰ্ড ডে ইংলিছৰ ক্লাছলৈকে। আমি দ্য লাষ্ট লেচন কৰি আছিলোঁ আৰু তোমালোকৰ আগতে যিখিনি বুজালোঁ বা যিখিনি বুজাব চেষ্টা কৰিলোঁ তোমালোকে চাগে বুজি পাইছা, আৰু যদি পোৱা নাই মোক ইনফৰ্ম কৰিবা। ইয়াতে তোমালোকে গ্ৰুপৰ ইনফৰ্ম কৰিব পাৰা। আমি সেইদিনা গম পাইছিলোঁ কি যে লিটিল ফ্ৰান্সে গম পাইছিলে যে তেওঁলোকে তেওঁলোকৰ ফ্ৰেঞ্চ ভাষাৰ শেষৰ পাঠটো পঢ়িবলৈ গৈছিলে। চ' উই হেভ কাম টু ন' ইন আৱাৰ লাষ্ট পেৰেগ্ৰাফ ডেট দ্য ষ্টুডেণ্টছ অফ এ পাৰ্টিকুলাৰ স্কুল ইন এ ডিষ্ট্ৰিক্টছ অফ এলচেছ দে ৱাৰ গোয়িং টু গেট দ্য লাষ্ট লেচন অফ দেয়াৰ অ'ন মাদাৰ টাং ডেট ইজ ফ্ৰেঞ্চ লেংগুৱেজ এণ্ড এম এম এল হি ৱাজ গোয়িং টু টিচ হিজ লাষ্ট লেচন এণ্ড when the student especially little France he came to know it was the last lesson of MML that is why he became very much sad and he forgot all about the crankiness all about the irritable nature of his teacher and also how he punished them he became very much sympathized towards his teacher ekhin like koisile amar so ami etia next paragraph ta ji start korisu moi prothomote pohilo tumaloke huni jaba আৰু তোমালোকে কিতাপখনত চাই যাবা। পুৰ মেন ইট ৱাজ ইন অনাৰ অফ দিছ লাষ্ট লেচন ডেট হি হেড পুট অন হিজ ফাইন চানডে ক্লথছ এণ্ড নাও আই আণ্ডাৰষ্টুড ৱাই দ্য অ'ল্ড মেন অফ দ্য ভিলেজ উইৰ চিটিং দেয়াৰ ইন দ্য বেক অফ দ্য ৰুম চ' লিটিল ফ্ৰান্সে কৈছে পুৰ মেন মানে শিক্ষকজনক দুৰ্ভগীয়া বুলি কৈছে, তেওঁলোকে দুখ লাগিছে যে দুৰ্ভগীয়া মানুহ তেওঁ আজি যে স্কুলত সাধাৰণতে নিপিন্ধা অকেজনেল ড্ৰেছ পিন্ধি আহিছে, চানডে ক্লথছ বুলি কৈছে মানে অকেজনেল ড্ৰেছ বুলি আছে, অৰ্থাৎ তেওঁ যে এটা ফ্ৰিল শ্বাৰ্ট, এটা সেউজীয়া কোট পিন্ধিছিলে, ধুনীয়া এটা চিল্কৰ টুপি পিন্ধিছিলে, এই গোটেইখিনি ড্ৰেছ যে পিন্ধিছিলে, লিটিল ফ্ৰান্সে কৈছে যে আচলতে তেওঁ শেষ পাঠটো সন্মান জনাবলৈ তেওঁ আজি সুন্দৰ দেওবুঢ়া পোচাক পিন্ধি আহিছে। আৰু লগতে তেওঁ কৈছে কি যে মই আজি বুজি পাইছোঁ কিয় গাঁৱৰ বয়সীয়াল মানুহখিনি, কিয় গাঁৱৰ মানুহখিনি, বুঢ়া মানুহখিনি কিয় আজি আহি স্কুলৰ পিছপিনে বেক বেঞ্চত বহি আছে। নাও লিটিল ফ্ৰান্স ৰিয়েলাইজ ৱাই দ্য টিচাৰ এম এম এল হি ৱাজ ৱেয়াৰিং ছাচ কাইণ্ড অফ বিউটিফুল ড্ৰেছেছ উই হেভ অলৰেডি কাম টু ন' হি ৱাজ নট ৱেয়াৰিং ইউজুৱেল ড্ৰেছেছ ডেট ডে হি ৱাজ ৱেয়াৰিং ছাম কাইণ্ড অফ অকেজনেল ড্ৰেছেছ নৰ্মেলি হুইচ হি ৱৰ ইন দ্য এনুৱেল প্ৰাইজ ড্ৰেছ অৰ দ্য স্কুল ইনস্পেকশ্যন ড্ৰেছ উই হেভ উই শুড ৰিমেম্বাৰ হিজ ড্ৰেছ কোড ডেট ডে হি ৱাজ ৱেয়াৰিং এ বিউটিফুল গ্ৰীণ কোট a frill shirt and also he was wearing a little black silk cap all embroidered so now little Franz understood why he was wearing such kind of dresses because he wanted to give respect give honor to his last class of French language and also little Franz when he went to school when he looked at the best benches we have already come to know he was very much surprised why the old village people were sitting in the back benches now he has understood why they are sitting in the back benches অৰ্থাৎ পিছফালৰ বেঞ্চ কেইখন যিখন সদায় খালী থাকে সেইকেইখন আজি খালী নাই, তাত কিয় গাঁৱৰ বয়োজ্যেষ্ঠ মানুহখিনি বহি আছে সেই কথাটো আজি লিটিল ফ্ৰান্সে বুজি পাইছে, চৰি এতিয়া লিটিল ফ্ৰান্সে বুজি পালে, এহেমেলে যেতিয়া তেওঁলোকৰ শেষ পাঠ বুলি ক'লে তেতিয়া বুজি পালে। ইট ৱাজ বিকজ দে ৱেৰ চৰি টু ডেট দে হেড নট গান টু স্কুল মোৰ একচুৱেলি the old village people they were also feeling very much sorry because they had not gone to school anymore because that means for a longer time they were not interested towards their school and that is why now they are going to give their honor and respect অর্থাৎ কি কৈছে গাঁৱৰ মানুহখিনি এই কাৰণে আজি স্কুলৰ লাষ্ট বেঞ্চত আহি বহিছে কাৰণ কিয় তেওঁলোকে স্কুলখনৰ প্ৰতি গুৰুত্ব দিয়া নাছিলে, তেওঁলোকে হয়তো নিজৰ সময়ত পঢ়িছিলে যদিও এতিয়া স্কুলৰ প্ৰতি তেওঁলোকৰ গুৰুত্ব কমি গৈছিলে, তেওঁলোক বয়োজ্যেষ্ঠ মানুহ বেছিভাগ ৰিটায়াৰ্ড মানুহ, তেওঁলোকে হয়তো স্কুলৰ বিষয়ক লৈ কোনো ধৰণৰ চিন্তা চৰ্চা কৰিব বাদ দিছিলে আৰু এতিয়া তেওঁলোকৰ হয়তো এটা অনুশোচনা হৈছে। ইট ৱাজ দেয়াৰ ৱে অফ থেংকিং আৱাৰ মাষ্টাৰ ফৰ হিজ 40 ইয়াৰ্ছ অফ ফেইথফুল চাৰ্ভিচ এণ্ড শ্বোৱিং দেয়াৰ ৰেচপেক্ট ফৰ দ্য কাণ্ট্ৰি ডেট ৱাজ দেয়াৰ্ছ ন' মোৰ একচুৱেলি দ্য অল্ড ভিলেজ পিপল দে ৱেৰ ছিটিং দেয়াৰ দে ৱান্টেড টু গিভ ৰেচপেক্ট গিভ অনাৰ টু দেয়াৰ অ'ন কাণ্ট্ৰি and to their own language which not belong to them anymore because they are now under the rule of German and also they wanted to thank the teacher MML
ফৰ ইজ 40 ইয়াৰ্ছ অফ ফেইথফুল চাৰ্ভিচ। অৰ্থাৎ গাঁৱৰ মানুহখিনি কিয় আহি বহিছে, যে তেওঁলোকে আচলতে তেওঁলোকৰ যিটো মাতৃভাষা বা তেওঁলোকৰ যিখন দেশ, যিখন তেওঁলোকৰ হৈ নাথাকিলে, এতিয়া তেওঁলোকে স্বাধীন নহয়, এতিয়া পৰাধীন হৈ গ'ল, তেওঁলোকৰ দেশখনক সন্মান জনাবলৈ আৰু শিক্ষকগৰাকী MML যিগৰাকী শিক্ষকে 40 বছৰ ধৰি তাত অতি দায়বদ্ধতাৰে ক্লাছ কৰি গৈছিলে, শিক্ষকতা কৰি গৈছে, সেইজন শিক্ষকক ধন্যবাদ জনাবলৈ আহিছে। চ' তোমালোকে প্ৰশ্নটো এটা কথা মনত ৰাখিবা যে MML কিমান দিন ধৰি শিক্ষকতা কৰিছিলে, সেইটো পইণ্ট মনত ৰাখিবা। ইউ শুড ৰিমেম্বাৰ ফৰ হাউ লং MML ৱাজ টিচিং ইন দ্য স্কুল। হি ৱাজ টিচিং ইন দ্য পাৰ্টিকুলাৰ স্কুল ফৰ কণ্টিনিউৱাছলি 40 ইয়াৰ্ছ। এণ্ড ৱাই দ্য ভিলেজ পিপল আৰ চিটিং ইন দ্য বেক অফ দ্য ক্লাছৰুম, বিকজ দে ৱান্টেড টু থেংক MML ফৰ ইজ 40 ইয়াৰ্ছ অফ ফেইথফুল চাৰ্ভিচেছ, এণ্ড অলছ' দে ৱান্টেড টু শ্ব' দেয়াৰ ৰেচপেক্ট, দেয়াৰ অনাৰ টু দেয়াৰ কাণ্ট্ৰি। হয়নে? MML কিয় ড্ৰেছ পিন্ধিছিলে, ধুনীয়া ড্ৰেছ, তেওঁ শেষ পাঠটোক সন্মান জনাবলৈ, আৰু গাঁৱৰ মানুহখিনি কিয় আছিলে, তেওঁলোকে নিজৰ দেশখনক সন্মান জনাবলৈ আৰু MMLক ধন্যবাদ জনাবলৈ, যিগৰাকী MML 40 বছৰ ধৰি তাত অতি দায়বদ্ধতাৰে শিক্ষকতা কৰি গৈছে। চ' এইটো পেৰেগ্ৰাফ শেষ, নেক্সট পেৰেগ্ৰাফলৈকে আহা। While I was thinking of all this, I heard my name called. It was my turn to recite. So, while little Franz was thinking all about this, why the village people are sitting, why MML was wearing such kind of beautiful dress, at that moment, he heard his name called. That means, it was his time to recite. Because we have already come to know that day MML was supposed to ask them the rules of participles, about which little Franz did not know anything. হয়নে? আমি আগতে পাইছিলোঁ যে MML সেইদিনা তেওঁলোকক পাৰ্টিচিপলৰ নিয়ম মুখস্থ কৰিব দিয়া কথা আছিলে, পাৰ্টিচিপলৰ নিয়ম মুখস্থ ধৰা কথা আছিলে, কিন্তু লিটিল ফ্ৰান্সে একো নাজানিছিলে। আৰু যেতিয়া লিটিল ফ্ৰান্সে এই সকলোবিলাক ভাবি আছিলে মনতে, যে শিক্ষকজনলৈ দুখ লাগিছিলে, সহানুভূতি জাগিছিলে, গাঁৱৰ মানুহখিনি কিয় বহি আছে, শিক্ষকজনে কিয় এনেকুৱা ড্ৰেছ পিন্ধি আছে, এই গোটেইখিনি কথা যেতিয়া লিটিল ফ্ৰান্সে চিন্তা কৰিছিলে, সেইখিনি সময়তে তেওঁৰ নামটো মাতা শুনিলে, অৰ্থাৎ শিক্ষকজনে তেওঁৰ নামটো মাতিছে। কাৰণ কিয়? এতিয়া তেওঁৰ মুখস্থ মাতাৰ পাল, পাৰ্টিচিপলৰ নিয়ম তেওঁ মুখস্থ দিয়াৰ তেওঁৰ সময়। হোৱাট উড আই নট হেভ গিভেন টু বি এবল টু চি দেট ড্ৰেডফুল ৰুল ফৰ দ্য পাৰ্টিচিপল অল থ্ৰু ভেৰি লাউড এণ্ড ক্লিয়াৰ এণ্ড উইদাউট ওৱান মিষ্টেক। চ' লিটিল ফ্ৰান্স থট, ৱেডাৰ আই উইল বি এবল টু গিভ ৰিপ্লাই অৰ ৱেডাৰ আই উইল বি এবল টু ৰিচাইট প্ৰপাৰলি অৰ নট, with very loud and clearly, with any mistake, whether I will be able to reply or not. Tetil Franze nije monte habise se etia mor participle or niyam mukhosto diar pal, kintu moi boru spostoke huddho bhabe etao full nohake participle or niyam mukhosto dibo hosake parim ne, thei boli te nijoke prashno korise, nijo mon prashno utthapon hoise. But I got mixed up on the first words and stood there holding onto my desk, my heart beating and not daring to look up. But little Franz was actually unable to reply properly. Even he was unable to utter a single word, because we have already come to know he did not know anything about the participles. But still, he tried, as it was his last class, he tried to recite the rules of participles, but he was unable to reply. In the very beginning word, he got completely confused and mixed up, and that is why He was standing there, he was holding his hand onto the desk, and his heart was beating and he was unable to look up. He was not daring to look up because he was very much afraid, as he was unable to reply properly. In front of him, there was his very much cranky teacher, very much irritable teachers, who always give them punishment if they would not able to reply properly. That is why he was much afraid. অৰ্থাৎ কি হ'ল, লিটিল ফ্ৰান্সে মনতে ভাবিছিলে যে মই বাৰু এটা ভুল নোহোৱাকৈ প্ৰশ্ন উত্তৰ দিব পাৰিমনে, তথাপিও তেওঁ সেনেকৈ মনত ভাবিয়ে চেষ্টা কৰিলে, থিয় হৈ তেওঁ উত্তৰ দিবলৈ আৰম্ভ কৰিলে, কিন্তু তেওঁ প্ৰথম শব্দতে গোটেইখিনি উল্টা পুল্টা লাগি গ'ল, হানমিয়লি হৈ গ'ল, যিহেতু একো নাজানে। আৰু যেতিয়া তেওঁ হানমিয়লি হৈ গ'ল, তেওঁ ভয় খালে, কাৰণ কিয়, সন্মুখত এগৰাকী শিক্ষক আছে, যিগৰাকী শিক্ষকে তেওঁলোকক সাধাৰণতে শাস্তি দিয়ে, তেওঁলোকে নোৱাৰিলে। গতিকে তেওঁ দেশখনত হাতেৰে হেঁচাৰি ধৰি তেওঁ থিয় হৈ থাকিলে, আৰু তেওঁৰ বুকুখন ধপধপাবলৈ ধৰিছিলে, আৰু তেওঁ তলৰ পিনে চাইছিলে, মূৰ তুলি চাবলৈ তেওঁৰ সাহস হোৱা নাছিলে। চ' যেতিয়া তোমালোককো কোনোবা শিক্ষকে প্ৰশ্ন এটা সোধে,
আর তোমালোকে যদি উত্তর দিব নয় হয়তো নিশ্চয় পনে পনে চকু পিনে নোচা। তো আমি আমার এই মানুষের একটা সাইকোলজিক্যাল ইফেক্ট এটা হয় যে আমি যেতিয়া মানুষক প্রপারলি উত্তর দিব পড়ো পোনে পোনে চকুত চকুত কথা কো আর উত্তর দিব নলে নর্মালি আমি তলমুয়া করে যাও। সো লিটল ফ্রান্সও এনেকা করছে বিকজ হি ওয়াজ আনএবল টু রিপ্লাই অ্যাবাউট দ্য কোয়েশ্চনস অফ পার্টিসিপল, দ্যাট ইজ ওয়াই হি স্টুড দেয়ার অ্যান্ড হি ওয়াজ নট ডেয়ারিং টু লুক আপ, হি ওয়াজ লুকিং এট দ্য গ্রাউন্ড। তলমুয়া হয়ে চাই থাকলে শিক্ষকজনের পিনে মূর উঠাই চাব নয় ভয়তে। সো আমার এই প্যারাগ্রাফও শেষ হল, এই ভিডিও এটা কমপ্লিট করছো, আমি নেক্সট ভিডিওটলৈকে যাম এতিয়া।